ত্ৰিশ তাৰিখে যিটো ধেমাজিত বানেগৰকা পিছপৰা অঞ্চল ধেমাজিত অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত কৰিবলৈ লৈছে, আমি তাক আদৰণি জনাইছোঁ। কিন্তু আমি দেখিবলৈ পাইছোঁ যে বিশেষকৈ অসমৰ দুজন শক্তিশালী ৰাজনীতিবিদ, এজন হৈছে কূটনীতিৰে তেওঁ নিজকে প্ৰতিষ্ঠা কৰা পৰাণ বৰুৱা লখিমপুৰৰ সাংসদ, আৰু আমাৰ ধেমাজি বিধানসভা সন্মানীয় বিধানসভা সমষ্টিৰ বিধায়ক তথা অসমৰ শিক্ষামন্ত্ৰী তথা WBTNBC মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই নিৰ্বাচনৰ পূৰ্বে যিসমূহ প্ৰতিশ্ৰুতি দিছিল তাৰ এটা পৰিপন্থী কিছুমান কাম কৰিবলৈ তেওঁ গৈ আছে। গতিকে আমি পোনপ্ৰথমেই এই দুজন ৰাজনীতিবিদক আমি সকীয়াই দিব বিচাৰিছোঁ, তেওঁ যাতে মিচিং অনামিচিং জনজাতীয় অৰজনজাতীয় আৰু সাম্প্ৰদায়িক তথা জনগোষ্ঠীয় বিভেদকামী ৰাজনীতি নকৰে, তাৰ কাৰণে মই প্ৰথমতে সকীয়াই দিব বিচাৰোঁ। কথাটো এনেকুৱা ধৰণৰ যে যিখন ইয়াত মিটিং এতিয়া কেবিনেট বৈঠক অনুষ্ঠিত কৰিবলৈ তাত মূল তেওঁলোকে ইয়াত এতিয়া যিবিলাক আমি বেল্ট এণ্ড ব্লক, অসমৰ বেল্ট এণ্ড ব্লক, জনজাতীয় বেল্ট এণ্ড ব্লক, এইবিলাক যিবিলাক নিষ্ক্ৰিয় আছিলে এইখিনি সক্ৰিয় কৰিবলৈ লৈছে। আৰু অতিকৈ এটা ডাঙৰ কথা হৈছে কি ধেমাজিবাসীৰ কাৰণে, ধেমাজি জিলাত CC চাৰ্কুলত এটা নতুনকৈ তেওঁলোকে CC টঙানি জনজাতীয় বেল্ট গঠন কৰিবলৈ লৈছে, প্ৰস্তাৱিত বেল্ট, সেইটো অলৰেডি তেওঁলোকে সকলো তৈয়াৰ কৰি লৈছে। গতিকে অহা কেবিনেট 30 তাৰিখৰ দিনা তেওঁলোকে সেইটো ইয়াত তেওঁলোকে কেবিনেটত পাছ কৰিব। গতিকে আমি তেওঁলোকক এটা কথা অৱগত কৰিব বিচাৰিছোঁ যে 2004 চনত যেতিয়া ইয়াত মিচিং জনজাতীয় মিচিংসকলক স্বায়ত্তশাসিত প্ৰশাসন প্ৰদান কৰিবৰ কাৰণে গোগামুখত শুনানি গ্ৰহণ কৰিবলৈ কেবিনেট চাব কমিটিৰ ডক্টৰ ভূমিধৰ বৰ্মনৰ নেতৃত্বত এখন তেওঁলোকে কেবিনেট চাব কমিটি আহিছিল। তাত আমি তেতিয়া অজনজাতীয় দল সংগঠনবিলাকক নিমন্ত্ৰণ কৰা নাছিল, আৰু আমি বিশেষত্বে নিমন্ত্ৰণটো আমি গম পাই আমি তাত প্ৰতিবাদ কৰিছিলোঁ। আৰু ফলশ্ৰুতিত 2013 চনত বিভিন্ন গাঁওসমূহ কৰ্তন কৰি তেওঁলোকে মিচিং স্বায়ত্তশাসিত পৰিষদ অট'নমাছ কাউঞ্চিল তেওঁলোকে পালে। কিন্তু ইয়াত এতিয়া এটা অতি চক্ৰান্তভাৱে তেওঁলোকে এটা কাম কৰিব বিচাৰিছে যে ইয়াত যদি আৰু নতুনকৈ বেল্ট গঠন কৰে তেতিয়া এই অঞ্চলবিলাকত যিমানে বেল্ট বেছি হ'ব তাত CC2L-ৰ কাৰণে তেওঁলোকৰ টেৰিটৰিয়েলৰ কাৰণে তেওঁ সুবিধা হ'ব। গতিকে তেওঁলোকে কি কৰিছে ইয়াত এতিয়া টেৰিটৰিয়েল কাউঞ্চিল গঠন কৰিবৰ কাৰণে মিচিঙক ষষ্ঠ অনুসূচী আধাৰ দিবৰ কাৰণে ডাক্টৰ ৰণোজ পেগু ডাঙৰীয়াক তেওঁলোকে চেয়াৰমেন পাতিছে, আৰু ৰঞ্জিত দাস অতুল বৰা ডাঙৰীয়াক তেওঁলোকে সদস্য হিচাপে লৈ পিনি তেওঁলোকে এখন কমিটি গঠন কৰিছে। ইয়াত যদি বেল্টসমূহ তেওঁলোকে ইয়াত কেবিনেটত পাছ কৰে তেতিয়া অট'মেটিক এই ধেমাজি জিলাখন তেওঁলোকৰ CC2L-ৰ আণ্ডাৰলৈ গুচি যাব। আৰু সেইটোকে আমি এটা কথা ক'ব বিচাৰিছোঁ যে আমি দীৰ্ঘদিন ৰণোজ পেগু ডাঙৰীয়াই যিটো আমাৰ যোগেন মোহন ডাঙৰীয়া তেওঁ ৰেভিনিউ মিনিষ্টাৰ তেওঁলৈ এখন পত্ৰ লিখিছে য'ত কৈছে যে জনজাতীয় লোকসকলে মিচিং লোকসকলে বহুত দীৰ্ঘদিনীয়া আন্দোলনৰ কাৰণে তেওঁলোকে এইটো দিবলৈ বিচাৰে। আমি আজি সুদীৰ্ঘদিন ইয়াত আন্দোলন কৰি আছোঁ যে ধেমাজিত অতিৰিক্ত এটা সমষ্টি অজনজাতিসকলৰ কাৰণে সুৰক্ষিত কৰক, আহোমকে ধৰি অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰক, ইয়াত বসবাস কৰা জোনাই মুকংচেলেক বেল্ট এণ্ড ব্লকত বসবাস কৰা তথা ধেমাজি জিলাত বসবাস কৰা বিভিন্ন অঞ্চলত বসবাস কৰা ভূমিপুত্ৰ জাতি চুতীয়া কোচ ৰাজবংশী আৰু আহোমসকলক তেওঁলোকে ভূমি অধিকাৰ প্ৰদান কৰক। তেওঁলোকে সেইখিনি নকৰি এতিয়া তেওঁলোকে বেল্ট এণ্ড ব্লক দি পিনি তেওঁলোকে তাত আজি কেইটামান জনগোষ্ঠী তাত আজি তেওঁলোকে ভূমিপত্তন দিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে। আমি এইটোকে বিচাৰিছোঁ তেওঁলোকে পতান ধান দি আমাক ফুচলাব বিচাৰিছে, হাঁহক পতান ধান দি ফুচলাব বিচাৰে। আমি অসমৰ এটা অগ্ৰণী ভূমিপুত্ৰ জনগোষ্ঠী আহোমসকল যি 600 বছৰ ৰাজত্ব কৰি স্বৰ্গত চাউলুং চুকাফাই নিজৰ ভাষা কলা কৃষ্টি সংস্কৃতিক পৰি অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত 1 নম্বৰ ভূমিকা গ্ৰহণ কৰিছিলে, সেই জাতিটোক আজি তেওঁলোকে ঠেক গণ্ডিৰ ভিতৰত জনগোষ্ঠীৰ ভিতৰত সোমোৱাই দি তেওঁলোকে আজি যি বিভাজন কৰিবলৈ গৈছে প্ৰধান বৰুৱা আৰু ৰণোজ পেগু ডাঙৰে, তেওঁলোকে যাতে অনাগত দিনত তেওঁলোকে নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে যিসমূহ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে অসমৰ ছয়জনগোষ্ঠী জনজাতিকৰণ কৰা, অসমৰ ধেমাজি জিলাত বিশেষকৈ ধেমাজি গাতে লাগি থকা নামনি জলবিদ্যুৎ প্ৰকল্প, সেই প্ৰকল্পটোৰ তাৰ যিসমূহ ধেমাজি আৰু লখিমপুৰৰ বাসিন্দা আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ সেইসকলক সুনিশ্চিত কৰক, অসমৰ জীয়াঢল গাই নদী চিমেন নদী চমৰাজান আৰু ব্ৰহ্মপুত্ৰই ধেমাজি জিলাৰ যিসমূহ লোকক নদীকাষৰীয়া লোকক ইতিমধ্যে গৰাখহনীয়া আৰু তেওঁলোকে বানে উটুৱাই লৈ গৈছে সেইসকলক অতি শীঘ্ৰে তেওঁলোকে ইয়াত ভূমি পট্টা প্ৰদান কৰি ভূমি তেওঁলোকক তেওঁলোকৰ কাৰণে ভূমি প্ৰদান কৰি তেওঁলোকক আৱাস স্থাপন কৰিবৰ কাৰণে আৰু তেওঁলোকক ক্ষতিপূৰণ দিবৰ কাৰণে তেওঁলোকে প্ৰথম এই তেওঁলোকৰ হেৰিয়াত কেবিনেট বৈঠকত এইখিনি সিদ্ধান্ত গ্ৰহণ কৰক। অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিবৰ কাৰণে যিটো প্ৰক্ৰিয়া আজি ৰাজ্যসভাত তেওঁলোকে বিল উঠিছিলে সেই বিলখন পাছ কৰিবৰ কাৰণে অসমৰ পৰা যোৱা সাংসদসমূহ আৰু ভাৰতীয় জনতা পাৰ্টীৰ যিসমূহ কেন্দ্ৰ চৰকাৰৰ সাংসদ
এই সাংসদসমূহক তেওঁলোকে প্ৰেচাৰ ক্ৰিয়েট কৰক যে এই জনগোষ্ঠীসমূহক অতি শীঘ্ৰে তেওঁলোকে ভূমিপুত্ৰ যিহেতু খিলঞ্জীয়া কথা কয় সেই খিলঞ্জীয়া লোকসকলক তেওঁলোকে অধিকাৰ সুনিশ্চিত কৰক। তাৰ পাছত তেওঁলোকে ক'ত টাইবেল বেল দিয়ে কি দিয়ে আমাক ক'বলগীয়া নাই। গতিকে প্ৰথম পৰ্যায়ত তেওঁলোকে নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দিয়া যিসমূহ তেওঁলোকৰ দাবী অসমৰ ধেমাজি জিলাৰ যিসমূহ অজনজাতীয় জনজাতীয় লোকৰ সুৰক্ষিতৰ কাৰণে যিসমূহ তেওঁলোকৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল সেইসমূহ পূৰ্বে তেওঁলোকে পূৰণ কৰি লওক। তেওঁলোকে যদি এই দাবীসমূহ পূৰ্ণ নকৰি তেওঁলোকে কেৱল যদি ইয়াত বেল্ট এণ্ড ব্লকসমূহ যদি তেওঁলোকে কেবিনেটত পাছ কৰে তেতিয়াহ'লে ইয়াত কিন্তু পিছত পৰৱৰ্তী সময়ত যি ৰক্তাক্ত পৰিৱেশ সৃষ্টি হ'ব, যি ভয়ানক পৰিৱেশ সৃষ্টি হ'ব, যি অগণতান্ত্ৰিক পৰিস্থিতি সৃষ্টি হ'ব তাৰ বাবে